নমস্কাৰ, এয়া দ্রুত সংবাদ। মই কৃপাঞ্চল প্রাসবংশী। কংগ্রেস নেতা রাহুল গান্ধীলৈ সিআইডিৰ চমন। কে সি বেণুগোপাল, জিতেন্দ্র সিং, ভূপেন বৰা, গৌরব গগৈ, দেবব্রত শইকীয়ালৈ সিআইডিৰ চমন। চমন জারি করেছে জাকির হোসেন সিকদার, রমেন কুমার শর্মালৈ। ন্যায় যাত্রার সময় রাজহুয়া সম্পত্তি ধ্বংস করার গোচরত চমন। অরুণাচলৰ ফিনভিৰুৰ অপহরণ করা তিনি কয়লা মহরীর ভিতর জ্ঞান থাপাক ঘন জঙ্গলত মুক্তি করে দিয়ার তথ্য। বর্তমান অভিযানকারী আরক্ষী বিচারি পোৱা নাই জ্ঞান থাপাক। আইজিপি জিতমল দলের নেতৃত্বত অভিযান অব্যাহত। রাজ্যত কুদকুড়ৰ বিরুদ্ধে হঠাৎ কঠোর অসমারক্ষী। 48 ঘণ্টাত উজনি নামনির ভিন্ন প্রান্তত অভিযান চলায় অর্ধশতাধিক কুদকুড়ক আটক। লক্ষিমপুরত একানিকায় আরক্ষীর জালত 25 গৰাকী কুদকুড়। ক্ষন্তেক পিছতে খেলো ইন্ডিয়া ইউনিভার্সিটি গেমসৰ উদ্বোধনী অনুষ্ঠান। সন্ধ্যা সৰু সজাইৰ ইন্দিরা গান্ধী এথলেটিক স্টেডিয়ামত আড়ম্বরপূর্ণ অনুষ্ঠান। উপস্থিত থাকিব মুখ্যমন্ত্রীর লগতে কেন্দ্রীয় মন্ত্রী অনুরাগ ঠাকুর। দুই বিধায়কৰ পিছত এইবার নেতৃত্বৰ বিৰুদ্ধে খৰ্গহস্ত দুই কংগ্ৰেছী সাংসদ। নিজ সমষ্টিত প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা নেদেখি ক্ষুব্ধ হৈ পৰিছে প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক। কাজিৰঙাৰ সম্ভাব্য প্ৰাৰ্থী ৰজনীনা তিৰ্কীক কাষত গৈ গৌৰৱ গগৈয়ে ক'লে হাইকমাণ্ডে যতে দিয়ে তাতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ তেওঁ সাজু। ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক এক প্ৰকাৰ বিৰোধিতা কৰিছে ৰচিত মণ্ডলে। ধুবুৰীত কয় যে সহজতে লগ পোৱা স্থানীয় ভাষা জনা প্ৰাৰ্থী দিব লাগে। ৰাহুল গান্ধীৰ কথা কংগ্ৰেছত পেলাব নোৱাৰে। ৰকিবুল হুছেইন নহয় চুকুৰ আলিক প্ৰাৰ্থী দিলেও মানি ল'ব লাগিব কংগ্ৰেছে বুলি মন্তব্য বিধায়কগৰাকীয়ে। আনহাতে ৰকিবুল হুছেইনক ধুবুৰীত প্ৰাৰ্থিত্ব দিয়াৰ বিৰোধিতা কৰিছে আব্দুল খালেকে। ধুবুৰীৰ আসনত স্থানীয় লোকক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী সাংসদগৰাকীৰ। ধুবুৰীত আজমলক ৰাইজে বিচৰা নাই, গতিকে দলে স্থানীয় এগৰাকী যোগ্য ব্যক্তিক দল টিকট দিব লাগে বুলি উল্লেখ। দলীয় কণ্ডল সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আব্দুল খালেকে। ৰাজ্যিক নেতৃত্বৰ সকলোকে একতাৰ দোলেৰে বান্ধি ৰাখিব লাগিব। পৰুৱা এটা কলেও কংগ্ৰেছৰ ক্ষতি হয়। ছত্ৰভংগ শক্তিয়ে কোনো ৰণ জিকিব নোৱাৰে, ঐক্যবদ্ধ শক্তিয়েহে ৰণ জিকিব পাৰে। হাতীগাঁৱৰ মুখ্য কাৰ্যালয়ত AIUDFৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল। দিল্লী সীমান্তত চলি থকা কৃষক বিদ্ৰোহক লৈ সংবাদমেল। কৃষকসকলৰ দাবী লৈ পূৰ্ণ সমৰ্থন AIUDFৰ। কৃষকসকলক পেঞ্চনৰ আওতাত অনাৰ দাবী দলটোৰ। কংগ্ৰেছ প্ৰসংগতো আমিনুল ইছলামৰ মন্তব্য। আব্দুল খালেক, ৰকিবুল হুছেইন, প্ৰদ্যুৎ বৰদলৈৰ বক্তব্য নিৰীক্ষণ কৰি আছে AIUDFএ। কংগ্ৰেছ দল তাজপাতৰ দৰে খহাটো দুৰ্ভাগ্যজনক। নিৰ্বাচনৰ পূৰ্বেই কংগ্ৰেছে হাৰ মানিছে বুলি কটাক্ষ আমিনুল ইছলামৰ। মানস বৰগোহাঁইক ক্ষমাদান। মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দান ৰদ আলফাৰ স্বাধীনৰ। আত্মসংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন। ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰাই নকৰাৰ নিশ্চয়তা প্ৰদান। 5 বছৰলৈ সংগঠনৰ সদস্য পদৰ অযোগ্য ঘোষণা। 1 বছৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি। 4 বছৰ নিৰীক্ষণত থাকিব মানস বৰগোহাঁই। এয়া হ'ব মানস বৰগোহাঁইৰ অন্তিম সুযোগ। News18লৈ আলফাৰ স্বাধীনৰ ইমেইল বিবৃতি। দুনমাটিৰ কিশোৰী অপহৰণৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌচাওঁতেই মহানগৰীত পুনৰ কিশোৰী নিৰুত্তেশৰ ঘটনা। ৰূপনগৰৰ হৰিজন কলনীৰ পৰা নিখোজ হৈছে এগৰাকী 17 বছৰীয়া কিশোৰী। শনিবাৰৰ পৰা কিশোৰীগৰাকী নিখোজ হৈ থকা দেখি হাহাকাৰ লাগিছে পৰিয়ালত। ঘটনা সন্দৰ্ভত ভঙাগড় আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত কোনো কুংকুত্ৰ উলিয়াব পৰা নাই। মচিৰে সিল কৰি দিয়া হ'ব যোৰহাটৰ চৰকাৰী মাটি বেদখল কৰি নিৰ্মাণ কৰা বহু ভৱন। সোমবাৰে যোৰহাট নগৰৰ সমীপতে থকা এটা বৃহৎ বাংলো সিল কৰি দিয়ে ৰেল বিভাগে। বাংলোটোত ঘৰ ভাড়া কৰি বসবাস কৰি আছিল প্ৰায় 15টা পৰিয়াল। বহুৰাজ্যত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি অসমৰ যুৱক। চলন্ত ৰেলৰ পৰা দুৰ্বৃত্তই নিচাযুক্ত দ্ৰব্য খুৱাই অপহৰণ কৰিছে গোলাঘাটৰ দীপান্ত ফুকনক। তাৰ পিছত সম্বলপুৰত প্ৰহাৰ কৰি লুটপাট কৰি পেলাই থৈ যায় ৰাজপথত। সম্প্ৰতি গুৱাহাটীলৈ অনা হৈছে কোনোমতে ৰক্ষা পৰা যুৱকগৰাকীক। ৰাজ্যৰ ভিন্ন স্থানত থকা সত্ৰৰ ভূমি পৰিদৰ্শন অসম সত্ৰ আয়োগৰ। সোমবাৰে মহানগৰীৰ কেইবা স্থানৰ সত্ৰৰ ভূমি পৰিদৰ্শন কৰে আয়োগৰ দলটোৱে। সত্ৰ ভূমি দখল কৰাকে ধৰি বিভিন্ন বিসংগতিক লৈ আয়োগে দাখিল কৰা পূৰ্ণাংগ প্ৰতিবেদন দাখিল কৰে চৰকাৰক। মহানগৰীৰ মঠঘৰীয়াৰ বিভিন্ন ভৱনত বিবাহ ভৱনটোত কইনাৰ কাপোৰ গহনা লৈ উধাও হোৱা চোৰ পৰিছে আৰক্ষীৰ জালত। নুনমাটিৰ মছজিদ গলিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গোলাপ বৰা নামৰ চোৰটোক। বৰযাত্ৰীৰ ৰূপত বিবাহ মণ্ডপত সোমোৱা গোলাপে ফ্লেট ক্ৰয় কৰিবলৈ চুৰিকাণ্ড সংঘটিত কৰা বুলি স্বীকাৰ। অসমৰ হেকাৰৰ টাৰ্গেট মহাৰাষ্ট্ৰৰ চৰকাৰী বিভাগ। আৰক্ষীৰ জালত প্ৰবঞ্চনাৰে একাউণ্টৰ জৰিয়তে 1,20,00,000 টকা লুট কৰা মূল অভিযুক্ত। যমুনামুখৰ পৰা গ্ৰেপ্তাৰ হৈছে মোবাৰক হুছেইন নামৰ প্ৰবঞ্চকটো আৰু কেইবাগৰাকীও চাইবাৰ অপৰাধী আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা। পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি। কোকৰাঝাৰৰ এম হিম্মত সিংকা পৰীক্ষা কেন্দ্ৰত প্ৰশ্নকাকতৰ সাল সলনি। সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ। 27 ফেব্ৰুৱাৰীত আছিল সাধাৰণ বিজ্ঞানৰ পৰীক্ষা। প্ৰশ্নকাকত সাল সলনি হোৱাত বিপাঙত পৰিছে পৰীক্ষাৰ্থী, যাৰ ফলত কেন্দ্ৰটোত পলমকৈ আৰম্ভ হৈছে সমাজ বিজ্ঞানৰ পৰীক্ষা। সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ 8 দিন পূৰ্বে কেন্দ্ৰটোত প্ৰশ্নকাকত বিতৰণ পথ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া।
মৰিয়নীৰ সন্ধানহীন ছাত্ৰীৰ সংবাদ মাধ্যমলৈ ভিডিঅ' প্ৰেৰণ মুখ লজ্জাৰ ভয়তহে ঘৰৰ পৰা পলাই যোৱা বুলি প্ৰকাশ ছাত্ৰী দুগৰাকীৰ ছাত্ৰী দুগৰাকীক পিতৃষাৰ বায়েকে ভাবুকি দিয়া আৰু মানসিক হেঁচা দিয়া বুলি মন্তব্য প্ৰকাশ ঘৰৰ মানুহৰ সন্মুখত প্ৰেমিকৰ লগত থকা কথা প্ৰকাশ পোৱাৰ ভয়ে খেদিছিল ছাত্ৰী দুগৰাকীক সেই বিষয়ে আৰক্ষী আৰু সংবাদ মাধ্যমক কৈ দিব বুলি পিতৃষাৰ বায়েক আৰু অভিদীপ নামৰ যুৱকে ভাবুকি দিয়া বুলি মন্তব্য বদনাম হোৱাৰ ভয়তহে ঘৰৰ পৰা আঁতৰি আছিল বুলি উল্লেখ কৰিছে ভিডিঅ'টোত পলাই যোৱা ঘটনা পূৰ্ব পৰিকল্পিত নহয় বুলি উল্লেখ অনুষ্কা আৰু গায়ত্ৰীৰ আনফালে অনুষ্কাৰ সৈতে মৰিয়নীৰ এগৰাকী সাংবাদিকৰ কথোপকথনৰ অডিঅ' ভাইৰেল হৈছে য'ত ছাত্ৰী দুগৰাকীয়ে যোৰহাটৰ এটা লজত সময় কটোৱাৰ কথা স্বীকাৰ কৰাৰ লগতে বৰ্তমান কলিকতাৰ ৱেষ্ট বেংগলত থকা বুলি জানিব দিছে কিন্তু এই পৰ্যন্ত মৰিয়নীৰ ছাত্ৰীয়ে কেইগৰাকীক উদ্ধাৰৰ বাবে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে নিখোজ অনুষ্কা আৰু পিতৃষাৰ লগতে বেংগালুৰুত আছে মৰিয়নীৰ কেইবাগৰাকীও ছাত্ৰী শেহতীয়াকৈ পোহৰলৈ আহিছে এই উদ্বেগজনক তথ্য হাইকমাণ্ডে যি সমষ্টি দিয়ে তাতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু গৌৰৱ গগৈ কাজিৰঙাৰ সম্ভাৱ্য প্ৰাৰ্থী ৰজলিন আতিৰ্কীক কাষত লৈ এই মন্তব্য কৰিছে সাংসদগৰাকীয়ে কাজিৰঙা সমষ্টিৰ পৰা পলাব বিচৰা নাই বুলিও মন্তব্য কৰিছে যুৱ সাংসদগৰাকীয়ে আনহাতে কংগ্ৰেছৰ পাঁচটা লোকসভা সমষ্টিৰ লগতে কাজিৰঙা লোকসভা সমষ্টিত ৰজলিন আতিৰ্কীৰ টিকট দিয়া সন্দৰ্ভত স্পষ্ট উত্তৰ দিব নোৱাৰিলে গৌৰৱ গগৈয়ে এসময়ৰ সতীৰ্থ তথা সোঁহাত স্বৰূপ বহিষ্কৃত কংগ্ৰেছ নেতা দাদু টায়াৰ সম্পৰ্কত কোনো ধৰণৰ মন্তব্য দিয়াৰ পৰা বিৰত থাকে সাংসদগৰাকীয়ে এইবাৰ কংগ্ৰেছ নেতৃত্বক চেলেঞ্জ কমলাক্ষ দেপুৰ কায়স্থৰ সাহস আছে যদি একশ্যন লোক বুলি কংগ্ৰেছ নেতৃত্বক অপেন চেলেঞ্জ কমলাক্ষ দেপুৰ কায়স্থৰ সকলো কংগ্ৰেছে বিজেপিৰ সৈতে মিলি আছে বুলি মন্তব্য পুৰকায়স্থৰ গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কৰিলে কমলাক্ষই মাটিৰ লগত গৌৰৱ গগৈৰ কোনো সম্পৰ্ক নাই বুলি কটাক্ষ আজিৰ দিনত কংগ্ৰেছৰ কোনো নীতি আদৰ্শ নাই বুলিও মন্তব্য কৰিছে নেতাগৰাকীয়ে গৌৰৱ গগৈক কটাক্ষ কৰিছে প্ৰদ্যুৎ বৰদলৈয়েও মই সোণৰ চামুচ লৈ জন্ম হোৱা নাই বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য প্ৰদ্যুৎ বৰদলৈ গৌৰৱ গগৈৰ দৰে মই তিনিটা সমষ্টিৰ দাবীদাৰ নহয় মই কেৱল নগাঁও সমষ্টিৰ দাবীদাৰ গুৱাহাটীৰ জি এছ ৰোডত শিহৰণকাৰী পথ দুৰ্ঘটনা নিউজ এইটিনৰ হাতত এক্সক্লুচিভ ভিডিঅ' দ্ৰুতবেগী বাহনে মহতিয়াই আনিলে পদপথৰ ৰেলিং বাহনৰ খুন্দাত উফালি পৰিল পথৰ দাঁতিত থকা গছ দুৰ্ঘটনাটোত আহত হয় দুজনকৈ লোক দুৰ্ঘটনাক আৰক্ষীৰ গাপ দিয়াৰ চেষ্টা দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল তিনি সুৰামত্ত যুৱক যুৱতী সুৰাৰ ৰাগীত মাতাল হৈ তীব্ৰ বেগত বাহন চলোৱাৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে ৰাইজে আৰু উল্লেখ কৰিম যে মহানগৰীৰ ৰাজপথত নিশা হ'লেই আৰম্ভ হয় একাংশ তীব্ৰবেগী বিলাসী বাহনৰ দৌৰাত্ম গুৱাহাটীত জে এছ ৰোডত যুৱতীক অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চাৰি যুৱকৰ চাৰিচকীয়া বাহনেৰে আহিছিল চাৰিজনীয়া যুৱকৰ দলটো এ এছ জিৰ' ওৱান এফ কে ফ'ৰ ওৱান ডাবল নাইন নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটো বাহনখনৰ গৰাকী হৈছে পঞ্জাৱলীৰ কিৰকজ্যোতি পাঠক নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিলে যুৱকগৰাকীক অপহৰণকাৰীৰ বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কী নামৰ যুৱকজন বাহনৰ খুন্দাত আহত বিষ্ণু কাৰ্কীয়ে ঘটনা সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দিছে ষষ্ঠবাৰৰ বাবে ইডিৰ চমন উপেক্ষা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ইডিৰ চমন উপেক্ষা কৰি আজিও ইডিৰ কাৰ্যালয়ত উপস্থিত নহ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে ইডিৰ চমন উপেক্ষা কৰা সন্দৰ্ভত আপে সংবাদ মাধ্যমক সম্বোধন কৰি ক'লে ইডিৰ চমন অবৈধ ইডিয়ে বাৰে বাৰে চমন জাৰি কৰাৰ পাছতো কেজৰিৱালে ইডি কাৰ্যালয়ত হাজিৰ নোহোৱাৰ বাবে দিল্লী আদালতৰ কাষ চাপিছিল কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটো 17 ফেব্ৰুৱাৰীৰ দিনা দিল্লীৰ ৰোজ এভিনিউ আদালতে গোচৰৰ শুনানিৰ বাবে কেজৰিৱালক আদালতত উপস্থিত থকাৰো নিৰ্দেশ দিছিল শিৱসাগৰত চাহ জনগোষ্ঠীয় সংগঠনসমূহৰ ধৰ্মঘট ৰজাবাৰী চাহ বাগিচাৰ শ্ৰমিকৰ সা সুবিধা আদায়ৰ দাবীত ধৰ্মঘট শ্ৰমিকৰ মজুৰি পি এফৰ ধন আদায় দিয়া নাই কৰ্তৃপক্ষই লখিমপুৰৰ শিমলুগুৰিত পৰকীয়া প্ৰেমৰ পৰিণতিত নৃশংস হত্যাকাণ্ড সাতমহীয়া কন্যা শিশুক ডিঙি চেপি হত্যা কৰিলে পেহাকে পংকজ দত্তই হত্যা কৰিলে সাতমহীয়া কন্যা শিশুটিক জুতুলিবাৰী বালিপথাৰত এই নৃশংস হত্যাকাণ্ড হত্যাকাৰী পংকজ দত্তক গ্ৰেপ্তাৰ কন্যা শিশুটিৰ মাতৃ জোনালী শইকীয়াৰে অবৈধ সম্পৰ্ক আছিল হত্যাকাৰী পংকজ দত্ত পৰকীয়া প্ৰেমক লৈ দুয়োৰে মাজত হৈছিল কাজিয়া জোনালী শইকীয়াৰ স্বামী বাবুল শইকীয়া কৰ্মসূত্ৰে থাকে গুজৰাটত মহানগৰীত অব্যাহত ভূমাফিয়াৰ সন্ত্ৰাস দক্ষিণ গাঁৱৰ এটা পৰিয়ালক ভূমাফিয়াৰ ভাবুকি গৃহস্থক দাবী ধমকিৰে ঘৰ খালী কৰিবৰ অভিযোগ মনোজ খাকলাৰী নামৰ এগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে ঘটনা সন্দৰ্ভত হাতীগাঁও থানাত এজাহাৰ দাখিল গুৱাহাটীৰ ডখৰা ৰিহাবাৰী নলাপাৰা আদি অঞ্চলসমূহত দীৰ্ঘদিনৰে পৰাই অব্যাহত আছে ভূমাফিয়াৰ দপ্তৰ পল্টন বজাৰ বশিষ্ঠ পাণবজাৰ থানাত বহু মাটিৰ দালালৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বোকাজানত আৰক্ষীৰ জালত ড্ৰাগছসহ 2 সৰবৰাহকাৰী আটক পুৰণা লাহৰীজানত পুৱতি নিশা চলা ড্ৰাগছ বিৰোধী অভিযানত 15টা চাবোনৰ বাকচত 200 গ্ৰাম হেৰইনসহ 2 সৰবৰাহকাৰী আটক জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 13 লাখ টকা সোণাৰীৰ অসম নাগালেণ্ড সীমান্তত সক্ৰিয় গৰু চুৰি চক্ৰ ৰাজ্যে কৰায়ত্ত কৰিলে 2টা গৰু চোৰক ধৃত চোৰ 2টা চোৰজ চাহা আৰু মইনা খাৰিয়া দীৰ্ঘদিনৰে পৰা অঞ্চলটোত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস ৰাণীৰ গৈমাৰীৰ দামপাৰৰ খুন্দাত এগৰাকী বাইক আৰোহীৰ মৃত্যু মৃত লোকগৰাকীৰ পৰিচয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই ঘটনাস্থলীত ৰাণী আৰক্ষী আৰু স্থানীয় লোক উপস্থিত হয়
সিলচৰৰ তারাপুৰৰ শিৱবাৰী পথত সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত চিলিণ্ডাৰ বিস্ফোৰিত হৈছে অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপিত হৈছে শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীত নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে দীঘলীয়া শাৰী দেখা গৈছে সন্তানৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে নিশাৰে পৰাই বিদ্যালয়ত শাৰী পাতিছে অভিভাৱকে আজি প্ৰদান কৰা হ'ল প্ৰপত্ৰ ৰঙাপাৰাত অসম চাহ জনজাতি মহিলা সমিতিৰ 35 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে তেজপুৰ শাখাৰ উদ্যোগত আৰু শোণিতপুৰ জিলা সমিতিৰ সহযোগত বৰজুৰী সমূহীয়া শ্ৰমিক উন্নয়ন কেন্দ্ৰত প্ৰতিষ্ঠা দিৱস পালন টিংখাঙৰ বাঘমৰা গ্ৰেজিঙত কোটিটকীয়া জলজীৱন মিছন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি হৈছে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত ভাগি পৰিছে পানী যোগান আঁচনিৰ প্ৰকল্পৰ খুঁটা গুৱাহাটীৰ জে পি ইনফ্ৰা নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিল কোটিটকীয়া জলজীৱন মিছন আঁচনিৰ প্ৰকল্প গহপুৰত চৰকাৰী শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতি গহপুৰৰ সোণাপুৰ গাঁও পঞ্চায়তৰ কুকুৰাজান গাঁৱত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি শৌচাগাৰ নিৰ্মাণৰ নামত এখন দৰ্জা নিৰ্মাণ কৰি ফটো মাৰি ধন আদায় কৰিছে একাংশ ঠিকাদাৰে বিগত 4 বছৰে উন্নীতকৰণ নহ'ল বাক্সাৰ থমনা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ ফুটুকাৰ ফেনত পৰিণত হৈছে মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি আজি ক্ৰিছ কণ্ডিচনাযুক্ত চিকিৎসালয়লৈ উন্নীত নহ'ল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ ইয়াৰ বাবে বৃহত্তৰ থমনা অঞ্চলৰ ৰাইজ ক্ষোভিত হৈছে সমাজ সেৱক তথা কিতাজোখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অন্যতম প্ৰতিষ্ঠাপক নন্দলাল উপাধ্যায়ৰ মৃত্যুবাৰ্ষিকী শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত নন্দলাল উপাধ্যায়ৰ আৱক্ষ মূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে অভিনেতা যতীন বৰা আৰু কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকা জামুগুৰিহাটৰ নদুৱাৰ শিক্ষাখণ্ডৰ অধীনৰ নবুল প্ৰাথমিক বিদ্যালয়ত শৈক্ষিক সজাগতা শিবিৰ ই চি চিৰ অধীনত পূৰ্ব শৈশৱ শিক্ষক যতনৰ ওপৰত অনুষ্ঠিত হয় এই শৈক্ষিক সজাগতা লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ব্যস্ততা বাঢ়িছে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ হৈ কোন প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ চলিছে চৰ্চা এইবাৰ চৰ্চাত আছে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা বনশ্ৰী গগৈ গহপুৰৰ হেলেমগুৰি প্ৰাথমিক বিদ্যালয়ত সম্প্ৰদায়ৰ উৎসৱৰ আয়োজন আমতলা সমল কেন্দ্ৰৰ 9খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈছে সম্প্ৰদায়ৰ উৎসৱ কণ কণ শিক্ষাৰ্থীসকলক জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতিসমূহ পৰিচয় কৰি দিয়াৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে এই উৎসৱ সম্প্ৰদায় উৎসৱৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলেও নিজা নিজা জনজাতি জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশ লৈছে শিক্ষাৰ্থীসকলৰ মাজত গীত নৃত্য কবিতা আবৃত্তি আদি প্ৰতিযোগিতা অনুষ্ঠিত হৈছে মুম্বাইবাসী অসমীয়াৰ নাট্যপ্ৰেমীসকলৰ বাবে আয়োজিত বৎসনাত নাহৰ ফুলে নোহোৱাৰ শুভ মুহূৰ্ত মুম্বাইৰ কীৰ্তিমান নাট্য পৰিচালক ছৈয়দ আফজল আলীৰ পৰিচালনাত মঞ্চস্থ হ'বলগা নাটখনত বহুকেইগৰাকী উজীয়মান অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব বহুজন আগশাৰীৰ মুম্বাইকাৰ অসমীয়া তথা শিল্পী সমন্বিত দেওবাৰে অসম ভৱন ৱাচিত নাটখনিৰ শুভ মুহূৰ্ত কৰা হয় আফজল আলীৰ এই প্ৰয়াসৰ অতিশয় শলাগ লয় অনুষ্ঠানত উপস্থিত অসম সাহিত্য সভাৰ মুম্বাই স্বৰ্ণ শাখাৰ সভাপতি অসম সাহিত্য সভাৰ পশ্চিম ভাৰত আন্তঃৰাজ্য তথা বিদেশ মৈত্ৰী বন্ধন বিভাগৰ কাৰ্যকৰী সভাপতি শ্ৰীমতী ৰুমা হাজৰিকাই গুৱাহাটীৰ মাছখোৱা খেলপথাৰত ক্ৰিকেট টুৰ্ণামেণ্ট লাখটকীয়া চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট টুৰ্ণামেণ্ট প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে কেইবাটাও দলে আজি খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ উদ্বোধনী অনুষ্ঠান সন্ধ্যা সৰুসজাৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত আৰম্ভপূৰ্ণ অনুষ্ঠান উপস্থিত থাকিব মুখ্যমন্ত্ৰীৰ লগতে ক্ৰীড়া মন্ত্ৰী অনুৰাগ ঠাকুৰ সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰিব অংগৰাগ মহন্তই কেন্দ্ৰৰ প্ৰস্তাৱৰ অন্তত আলোচনাত ভাগ লোৱা কৃষক নেতাই সাময়িকভাৱে প্ৰতিবাদ বিৰত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দুদিনৰ বাবে প্ৰতিবাদ স্থগিত ৰাখি নেতৃত্বই অন্যান্য কৃষক প্ৰতিনিধিৰ সৈতে বিষয়টো আলোচনাত মিলিত হ'ব একে সময়তে কেন্দ্ৰৰ প্ৰস্তাৱে কৃষকসকলক কিমান উপকৃত কৰিব সেই বিষয়ে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব তাৰ পাছতহে পৰৱৰ্তী পদক্ষেপৰ কথা জনাব কিন্তু কেন্দ্ৰৰ প্ৰস্তাৱ মনঃপুত নহ'লে 21 ফেব্ৰুৱাৰীত কৃষকে পুনৰ আৰম্ভ কৰিব দিল্লীত চলো প্ৰতিবাদী কাৰ্যসূচী হিংসা দমন কৰাৰ ক্ষেত্ৰত পাপুৱা নিউ গিনিক সহায় কৰিবলৈ আগবাঢ়ি আহিছে অষ্ট্ৰেলিয়া দেশখনৰ উত্তৰ হাইলেণ্ড অঞ্চলত কমেও 53 জন লোকৰ মৃত্যু হোৱাৰ পিছতে প্ৰশান্ত মহাসাগৰে দেশখনক সহায় কৰিবলৈ চৰকাৰ সাজু হৈছে পাপুৱা নিউ গিনিৰ এংগা প্ৰভিডেন্সত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড আৰক্ষীৰ বাহনত মৃতদেহসমূহ ভৰোৱাৰ দৃশ্য ভাইৰেল হোৱাৰ পিছতে সমগ্ৰ বিশ্বজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ উল্লেখযোগ্য যে পাপুৱা নিউ গিনিত এতিয়া চৰম অনিশ্চয়তাত দিন পাৰ কৰিবলগীয়া হৈছে সাধাৰণ লোকে মেৰাপানীত চুপাৰি ভৰ্তি ট্ৰাকে ভাঙিছে ভকতগাঁও বিষ্ণু মন্দিৰৰ গেট মেৰাপানী আৰক্ষীয়ে আটক কৰিছে ট্ৰাকখনৰ চালকক দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ হৈছে WP41J9899 তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে 112 বছৰ গৰকা বছৰীয়া শ্ৰী শ্ৰী লক্ষ্মী পূজা প্ৰতি বছৰে ফাগুন মাহৰ শুল্ক নৱমী তিথিত বছৰীয়া অঞ্চলৰ ৰাইজে পৰম্পৰাগতভাৱে অনুষ্ঠিত কৰে এই পূজা 18 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা পূজাপাঠ 20 ফেব্ৰুৱাৰীত অন্ত পৰিব 112 বছৰ গৰকা শ্ৰী শ্ৰী লক্ষ্মী পূজা ভাগলৈ দেওবাৰৰ দিনটোত হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটে দেওবাৰে সন্ধিয়া হাজাৰ হাজাৰ ভক্ত প্ৰাণপ্ৰাইজে লক্ষ্মীদেৱীৰ প্ৰতিমালৈ এক শোভাযাত্ৰা উলিয়াই পূজাভাগক লৈ বছৰীয়া অঞ্চলত উৎসৱমুখৰ পৰিৱেশ কাজিৰঙাত কৃষিভিত্তিক যাক যাক ইটাগুৰীয়া আকুহি বগ
পরিভ্রমী চৰাই বিধাৰে এতিয়া ভৰি পৰিছে কহৰা বনাঞ্চলৰ দাঁতি কাষৰীয় অঞ্চল সচৰাচৰ গলামুৰিয়া আকুহি বগ দেখা যায় যদিও ইটাগুৰিয়া আকুহি বগ দুষ্প্ৰাপ্য বুলি প্ৰকাশ কৰিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়া তৰুণ গগৈয়ে বিগত তিনি বছৰত কাজিৰঙাত ইটাগুৰিয়া আকুহি বগৰ বিচৰণৰ ঘনত্ব বৃদ্ধি পাইছে যদিহে মাৰ্চৰ পিছতো কাজিৰঙাত ইটাগুৰিয়া আকুহি বগৰ বিচৰণ হয় তেন্তে স্থায়ীভাৱে চৰাইবিধ ইয়াত থকাৰ সম্ভাৱনা আছে যিটো চৰাই পৰ্যটনৰ বাবে সুখবৰ অভিনেতাৰ ৰূপত সতিয়াৰ বিধায়ক পদ্ম হাজৰিকা ভোগজৰা নাটকত লক্ষ্মী সিংহৰ চৰিত্ৰত অভিনয় কৰিছে সতিয়াৰ বিধায়কগৰাকীয়ে বিধায়কগৰাকীৰ অভিনয় প্ৰত্যক্ষ কৰি অভিভূত হৈ পৰিছে নাটক উদ্বোধন কৰিবলৈ অহা যশস্বী অভিনেতা আৰু অভিনেত্ৰী মৃদুলা বৰুৱা মানস ৰাষ্ট্ৰীয় উদ্যানত সামৰণি পৰিল তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা বড়োলেণ্ড আন্তৰ্জাতিক বন্যপ্ৰাণীৰ সন্মিলনৰ সামৰণি অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি বিটিআৰৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে শলাগৰ শৰাই লয় ডাউধৰা গৌজন গামিত 100 কোটি টকা ব্যয়েৰে এলিফেণ্ট চাফাৰী নিৰ্মাণ কৰাৰ লক্ষ্য ইউ পি পি এলৰ গুৱাহাটীত দিব্যাংগ মঞ্চ অসমৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী বেলতলা উৰণ সেতুৰ তলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে দিব্যাংগ মঞ্চই প্ৰথমে জনতা ভৱনৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ কথা আছিল যদিও আৰক্ষীৰ বাধা অহাত বেলতলা উৰণ সেতুৰ তলত প্ৰতিবাদ দিল্লীৰ দক্ষিণী জিলাৰ শ্বাহবাদ অঞ্চলত বিধ্বংসী অগ্নিকাণ্ডত জাহ গৈছে 150ৰো অধিক জুপুৰি অগ্নিকাণ্ডত কেইবালক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপিত হৈছে লখিমপুৰত খুদখোৰৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান চলিছে একেনিশা আটক হৈছে 24 গৰাকী খুদখোৰ ধলপুৰ লালুক নাৰায়ণপুৰ নৱবৈচা বিহপুৰী আদি অঞ্চলত অভিযান চলাই আটক কৰা হৈছে খুদখোৰক কাকপথাৰ ডিৰাক সঞ্জানত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰা হৈছে অসমমালা পথৰ ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে প্ৰায় 800টা ক্ষতিগ্ৰস্ত পৰিয়ালৰ ভিতৰত মাত্ৰ 39টা পৰিয়ালক চৰকাৰে দিছে ক্ষতিপূৰণ ডিৰাক সঞ্জানৰ পৰা গহপাৰিছে কৰা জানলৈকে নিৰ্মাণ হ'বলগীয়া পথটোৰ নিৰ্মাণক লৈ এই প্ৰতিবাদী কাৰ্যসূচী বিজেপি চৰকাৰ তথা দল বিৰোধী ক্ষোভ প্ৰতিবাদকাৰীসকলৰ চৰকাৰ বিৰোধীৰ শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে উত্তাল কৰি তুলিলে পৰিৱেশ জাগিৰোডত কলা দীক্ষা প্ৰশিক্ষণ কেন্দ্ৰৰ শুভ উদ্বোধন জাগিৰোড শাখাৰ এই প্ৰশিক্ষণ কেন্দ্ৰত শিঙা পেপা আৰু বাঁহী বাদনৰ প্ৰশিক্ষণ দিয়া হ'ব জাগিৰোডৰ চাকৰা ঝালত আয়োজন কৰা হৈছে আড়ম্বৰপূৰ্ণ অনুষ্ঠান য'ত শুভ উদ্বোধন কৰিব অসম চৰকাৰৰ জাগিৰোড সাংস্কৃতিক কেন্দ্ৰৰ উন্নয়ন বিষয়া ৰাজীৱ কবিয়ে অনুষ্ঠানত জাগিৰোডৰ বিশিষ্ট শিশু সাহিত্যিক অকন দেৱীৰ স্বৰচিত দুখন গ্ৰন্থ যকাংগ আৰু চন্দ্ৰযান উন্মোচন কৰা হয় দিল্লীস্থিত ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমী সাংস্কৃতিক বিভাগে জাগিৰোডৰ তিৱা কান্থিজুৰি জমতৰ সহশিল্পী মুকুন্দ তেৰণক তিৱা লোকবাদ্যৰ শিঙা পেপা আৰু বাঁহীবাদক গুৰু হিচাপে স্বীকৃতি প্ৰদান কৰিছে মাজুলীৰ ভকত চাপৰি অঞ্চলত ব্ৰহ্মপুত্ৰ নদীৰ ব্যাপক খহনীয়া ভকত চাপৰি অঞ্চলৰ স্থায়ী সুৰক্ষাৰ দাবীত মাজুলী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত ভকত চাপৰি অঞ্চলৰ ৰাইজৰ প্ৰতিবাদ ব্ৰহ্মপুত্ৰৰ বোৰ্ড হাই হাই অসম চৰকাৰ হাই হাই শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তুলিলে প্ৰতিবাদকাৰীসকলে লখিমপুৰত অসম শক্তি বিতৰণ কোম্পানীৰ ৰাজৱ কাণ্ড মেট্ৰিক পৰীক্ষা চলি থকাৰ মাজতে বিহপুৰীয়াৰ সুবনখিৰি গাঁৱত বিগত 4 দিন ধৰি বিদ্যুৎ কৰ্তন কৰি ৰাখিছে অসম শক্তি বিতৰণ কোম্পানী APDCLৰ এনে কৰ্মকাণ্ডত ক্ষোভিত হৈছে গাঁওখনৰ শতাধিক লোক গুৱাহাটী পৌৰ নিগমৰ উদ্যোগত 10 দিনীয়াকৈ বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী মহানগৰীৰ গাড়ীগাঁও ঈদগাহ ময়দানত কাৰ্যসূচীৰ শুভাৰম্ভণি অনুষ্ঠানৰ আয়োজন অনুষ্ঠানত উপস্থিত থাকে 1 নং ৱাৰ্ডৰ পাৰিষদ হুকুম চান্দ আলী বক্সি GMCNPৰ সভাপতি প্ৰতিবাদী শ্লোগানেৰে উত্তাল গোসাইগাঁও মহকুমাৰ মহকুমাধিপতি কাৰ্যালয় চাওতাল জনগোষ্ঠীৰ বিভিন্ন জ্বলন্ত সমস্যাক লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ সদৌ চাওতাল ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিবাদী কাৰ্যসূচীত শতাধিক লোকৰ অংশগ্ৰহণ চোৰাং গৰু চুৰি কৰাৰ বিৰুদ্ধে গৌৰীপুৰ আৰক্ষী অভিযান চলাইছে অভিযানত 4টা চোৰাং গৰুসহ 6টা সৰবৰাহকাৰীক আটক কৰাৰ লগতে জব্দ হৈছে 5খনকৈ বাইক কৃত গৰু চুৰকেইটাক গৌৰীপুৰ থানাত মাৰাথন জেৰা যুৱ আৰু মহিলা ক্ষমতা নিৰ্মাণৰ বাবে এক অত্যাধুনিক পৰীক্ষাগাৰ ৰবটিক্স আৰু AI প্ৰশিক্ষণ কেন্দ্ৰৰ শুভ উদ্বোধন কৰিছে মন্ত্ৰী জয়ন্ত বৰুৱাই ৰিহাবাৰীস্থিত মহিলা উদ্যোগী প্ৰশিক্ষণ কেন্দ্ৰত এই অত্যাধুনিক পৰীক্ষাগাৰ উদ্বোধন কৰা হৈছে অনুষ্ঠানত 5গৰাকী শিক্ষাৰ্থীক এককালীন বৃত্তি প্ৰদান কৰিছে তেজপুৰৰ গোটলুঙত দিন ডকাইতিৰ ঘটনাৰে জড়িত 2 যুৱকক আটক কৰিছে আৰক্ষীয়ে কাপোৰ বিক্ৰী কৰিবলৈ অহা অৰুণাচলী লোকক কৌশলেৰে লুটপাট চলোৱাৰ অভিযোগ 2 যুৱকৰ বিৰুদ্ধে ধৃত 2 ডকাইতৰ পৰা মোবাইল আৰু নথি পত্ৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে ৰামৰাস্থিত পশু চিকিৎসা মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত IFS বিষয়াসকলৰ প্ৰশিক্ষণ শিবিৰ 19 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা এই প্ৰশিক্ষণ শিবিৰ 23 ফেব্ৰুৱাৰীত অন্ত পৰিব অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ অংশগ্ৰহণকাৰীসকলে যোগদান কৰিব এই প্ৰশিক্ষণ শিবিৰত কচুবাৰীত সৃষ্টি গংগেশ্বৰ মহাদেৱ আৰু শংকটমোচন সৃষ্টি হনুমান প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ হনুমান মন্দিৰৰ শুভ উদ্বোধন কৰে বিটিআৰৰ প্ৰধান প্ৰমোদ বৰুৱাই 5দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা চলি থকাৰ মাজতে অসম শক্তি বিতৰণ কোম্পানী ৰাজৱ কান্ত এটা এয়াৰটেলৰ টাৱাৰৰ বাবে 4দিনে বিদ্যুৎ সংযোগ কৰ্তন কৰি ৰাখিছে বিহপুৰীয়াৰ সুবনখেৰী পাৰৰ পাপ ভেকেলি গাঁৱত বিদ্যুৎ কৰ্তন কৰি ৰখাত জাঙৰ খাই উঠিছে গাঁওখনৰ শতাধিক পৰিয়াল
জুনাইদ মেট্রিক পরীক্ষার কেন্দ্রের চকিদারের পর জব্দ জাপে জাপে নকল চকিদারগুলির স্বীকারোক্তির ভিত্তিত আটক হয়েছে এখন অপ্রাধিকৃত বিদ্যালয়ের শিক্ষক তৃতীয় বর্গের কর্মচারী আর এগারোটি কম্পিউটারের দোকানী জুনাই আরক্ষী চারিজনক আটক করে অব্যাহত রাখিছে তদন্ত সোমবারের পর তিনদিনাকে অনুষ্ঠিত হয়েছে রহার মহিমামণ্ডিত মা বসুন্ধরী থানের ঐতিহাসিক ভৈমী একাদশ মেলা মহোৎসব নির্জনতা ভাঙি উখল মাখল তথা আধ্যাত্মিক পরিবেশে বিরাজ করেছে রহার থান চৌহদত মেলাত রাজ্যের বিভিন্ন প্রান্তর হাজার হাজার ভক্তের সমাগম ঘটেছে তেজপুরের কেইটিমান শিশুর জাদুকরী স্মৃতি শক্তি ক্যালকুলেটরতকৈও আগতে হিসাব সম্পূর্ণ করব পারে শিশুসকলে গণিতক কঠিন বলে ভাবাসকলের তেজপুরের এস আই পি এবাকাস নামের একটা প্রতিষ্ঠানে আনিছে আহার বতরা সরকারি চিকিৎসালয়ত অবৈধ গর্ভপাতের অভিযোগ যুবতীর চাঞ্চল্যকর ভাষ্যত পোহর লাগিছে এই ঘটনা বঙ্গাইগাঁওয়ের বৈতামারী আদর্শ চিকিৎসালয়ত সমূহীয়া অন্তঃসত্ত্বা অবিবাহিত যুবতীর গর্ভপাত পঞ্জীয়ন বহিত নথিভুক্ত নকরাকৈ চিকিৎসকে করলে গর্ভপাত রঙিয়ার বিচানাল্লাত জি জুয়াই সম্মিলন উদযাপন সমিতিয়ে বিচানাল্লা অঞ্চলের বিয়া হয়ে আঁতরি যাওয়া জীয়রীসকলের পরিয়ালের সহিতে মহোৎসবলে আমন্ত্রণ জানায় আমন্ত্রণ মর্মে মহোৎসবস্থলীত পরিয়ালের সহিতে উপস্থিত হয় অঞ্চলটির প্রায় 450 গৰাকী জীয়রী মানকাছৰত চিকিৎসকৰ অৱহেলাৰ বাবে এগৰাকী ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ দক্ষিণ কালমৰা মানকাছৰ জিলাৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল জল বাহাৰ নামৰ এগৰাকী ৰোগী চিকিৎসক ডাক্তৰ আব্দুল্লাৰ হেমাহিৰ বাবে জৰুৰীকালীন বিভাগত চিকিৎসাৰ অভাৱত মৃত্যু হোৱা লোকজনৰ ৰূপহীঘাটৰ লাওকুৱা সংহত শিশু উন্নয়ন প্ৰকল্পত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ চৰকাৰে দিয়া প্ৰতিশ্ৰুতি মৰ্মে কৰ্মী সহায়িকাৰ মাননী বৃদ্ধি কৰা অৱসৰপ্ৰাপ্ত কৰ্মী সহায়িকাক এককালীন সাহায্য দিয়া আদিসমূহ প্ৰতিবাদ সমাল নগাঁৱৰ ডুমডুমীয়া বালিসত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মেট্ৰিক পৰীক্ষা কেন্দ্ৰত এগৰাকী ছাত্ৰ বহিষ্কাৰ কৰা হৈছে পৰীক্ষা কেন্দ্ৰটোৰ এগৰাকী নিৰীক্ষকে যোগান ধৰিছিল নকল জকৰাবন্ধৰ শইকীয়া চুবুৰীত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত সম্পূৰ্ণৰূপে ভস্মীভূত হয় চুবুৰীটোৰ এগৰাকী লোকৰ বাসগৃহ ধূপৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ জিলাত উঠিল জয়ন্ত মল্ল হাই হাই জয়ন্ত মল্ল বৰুৱা মুৰ্দাবাদ ধনী জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰীগৰাকীৰ বিভাগৰ বিৰুদ্ধে সৰব নলবাৰী এইচ ৱাই চি পিৰ জলজীৱন মিছনৰ অন্তৰ্গত বহুকেইটা কামত হোৱা ব্যৱস্থাক লৈ তেওঁলোকে খুব উচালিছে অৰুণাচল প্ৰদেশৰ হাই আলিয়াঙত দুই শ্ৰমিকৰ কৰুণ মৃত্যুক লৈ উত্তাল ডুমডুমাৰ ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয় তিনি মাহ পূৰ্বে ৰহস্যজনক মৃত্যু খবৰ দিলে দুগৰাকী শ্ৰমিকৰ পৰিয়ালে এতিয়াও নাপালে এগৰাকী বৰ্ষীয়ান ৰাজনীতিক তথা প্ৰাক্তন শিক্ষামন্ত্ৰীৰ এতিয়া ঠিকনা ভাড়াঘৰৰ এখন বিচনা ভাড়াঘৰৰ বিচনা পৰ্যাগত হৈ যেন নীৰৱে মৃত্যুৰ ক্ষণ কৰিছে প্ৰমূল্যপথৰ ৰাজনীতি কৰা সাম্যবাদী ৰাজনীতিগৰাকীয়ে আৰু কাকপথাৰৰ অসম অৰুণাচল সীমান্তৰ ডিৰাক সোনজান চাৰিআলিত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত অৱৰোধ কৰা হৈছে সোনজান বিজুলীপন ৰহাবাৰীলৈ নিৰ্মীয়মান অসমমালা আঁচনিৰ পথ নিৰ্মাণত ক্ষতিগ্ৰস্ত পৰিয়ালৰ স্থানীয় দল সংগঠনৰ নেতৃত্বত এই প্ৰতিবাদ আৰু ইয়াৰে সৈতে সামৰিছো দ্ৰুত সংবাদ বিদায়লৈ সময় কৃপাঞ্জলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়াই আৰু